জুট জুট মলয়াই মন চুমি যায় আজি গোপন ভাষাৰে কি জানো কয় মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ অন্যটা নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিবলৈ লৈছো ক্লাছ 9 ৰ ইংৰাজী কিতাপৰ লেসন নম্বৰ 9 ৰ দ্য বন্ড অফ লাভ নামৰ লেসনটোৰ বিষয়ে ইতিমধ্যে ইয়াৰ আগৰ ভিডিঅ'ত আমি এই লেসনটোৰ পইণ্ট নম্বৰ 1 ৰ পৰা পইণ্ট নম্বৰ 7 লৈকে আলোচনা কৰিছো সম্ভৱ তোমালোকে কথাখিনি ভালদৰে বুজি পাইছা আৰু যদি কোনোবাই এই ভিডিঅ'টো চোৱা নাই তেন্তে ডেসক্ৰিপচনত ইয়াৰ লিংক দিয়া আছে তোমালোকে তাৰ পৰা ভিডিঅ'টো চাই ল'ব পাৰিবা আৰু আজি আমি এই ভিডিঅ'টোৰ মাজেৰে আলোচনা কৰিম পইণ্ট নম্বৰ 8 ৰ পৰা পইণ্ট নম্বৰ 13 লৈকে গতিকে আহা আমি পলম নকৰি আগবাঢ়ি যাওঁ মূল পাঠটোৰ মাজলৈ One day, an accident befell him. I put down poison, barium carbonate, to kill the rats and mice that had got into my library. Bruno entered the library as he often did, and he ate some of the poison. এবাৰ কি হ'ল যে লেখকৰ ঘৰত যিটো লাইব্ৰেৰী আছিল সেই লাইব্ৰেৰীটোত খুব নিগনিৰ উৎপাত বাঢ়িবলৈ ধৰিলে ফলস্বৰূপে সেই নিগনিবোৰ মাৰিবৰ বাবে লেখকে বেৰিয়াম কাৰ্বনেট নামৰ এবিধ পয়জন কিনি আনিলে আৰু ব্ৰুনোৱে কৰিলে কি আনদিনাৰ দৰে সেইদিনা সি লাইব্ৰেৰীত সোমালে আৰু সেই বেৰিয়াম কাৰ্বনেট নামৰ পয়জনবিধ দেখিলে ফলস্বৰূপে সেই পয়জনৰ পৰা সি অলপমান পয়জন খাই দিলে পেৰালাইচিছ set into the extent that he could not stand on his feet সেই পয়জনখিনি যেতিয়া ব্ৰুনোৱে খাই দিলে তাৰ লগে লগে তাৰ গাত বিষ হ'বলৈ ধৰিলে আৰু ফলস্বৰূপে সি নিজৰ ভৰিৰ ওপৰতে থিয় হ'ব নোৱাৰা হৈ গ'ল But he dragged himself on his thumbs to my wife, who called me. কিন্তু তথাপিও সি যেনে তেনে লেখকৰ পত্নীৰ ওচৰ পালেগৈ আৰু লেখকৰ পত্নীয়ে যেতিয়া ব্ৰুনোৰ সেই অৱস্থাটো দেখিলে তেতিয়া তেওঁ লেখকক মাতিলে I guessed what had happened. Off I rushed in the car to the vet's residence. A case of poisoning, tembier, barium carbonate, what to do? যেতিয়া লেখকে ব্ৰুনোৰ সেই অৱস্থাটো দেখিলে তেতিয়া তেওঁ ততাতৈয়াকৈ ব্ৰুনোক গাড়ীত ভৰালে আৰু এজন পশু চিকিৎসকৰ ওচৰলৈ লৈ গ'ল আৰু যেতিয়া সেই পশু চিকিৎসকজনৰ ওচৰ পালেগৈ তেতিয়া লেখকে কৈছে যে এটা ঘৰচীয়া ভালুকে বেৰিয়াম কাৰ্বনেট নামৰ পয়জন খাই দিলে আৰু এতিয়া আমি কি কৰিম Out came his medical books and a feverish reference to index began. What poison did you say, sir? ডক্টৰজনে তেখেতৰ কিতাপখন উলিয়ালে আৰু লেখকক সুধিলে যে আপুনি কি পয়জনৰ কথা কৈছে বেৰিয়াম কাৰ্বনেট এবাৰ লেখকে উত্তৰ দিলে যে পয়জনটোৰ নাম হৈছে বেৰিয়াম কাৰ্বনেট Oh yes, barium salt. Oh, barium carbonate. Symptoms, paralysis. Treatment, injection of just a minute. I'll bring my syringe and medicine. ডক্টৰজনে ডিকচনাৰী চোৱাৰ দৰে সেই বেৰিয়াম কাৰ্বনেট শব্দটো তেখেতৰ কিতাপখনত চাবলৈ ধৰিলে আৰু তেওঁ কৈছে যে বেৰিয়াম কাৰ্বনেট যদি খোৱা হয় তেতিয়া সেই প্ৰাণীটোৰ চিম্পটমছ কেনেকুৱা হ'ব পাৰে পেৰালাইচিছ হ'ব পাৰে তাৰোপৰি তেওঁ কৈছে যে ইয়াৰ বাবে এটা ট্ৰিটমেণ্টো আছে আৰু সেই ট্ৰিটমেণ্টটো হৈছে ইনজেকশ্যন ডক্টৰজনে লেখকক কৈছে যে আপুনি 1 মিনিট সময় ৰ'ব মই সিৰিঞ্জ আৰু মেডিচিন লৈ আহোঁ It dashed back to the car. Bruno still floundering about on his thumbs, but clearly weakened rapidly, some vomiting, heavy breathing, with having flunks and gaping mouth. ইফালে সময় বাগৰি যোৱাৰ লগে লগে ব্ৰুনোৰ অৱস্থাও সংকটজনক হৈ পৰিল সি বমি কৰিবলৈ আৰম্ভ কৰিল মুখখন মেলি সি ঘন ঘনকৈ উশাহ ল'বলৈ আৰম্ভ কৰিল মুঠতে ক'বলৈ গ'লে সি খুব দুৰ্বল হৈ পৰিল Hold him, everybody. In goes the hypodermic Bruno squeals. 10 cc of the antidote enters his system without a drop being wasted. ডক্টৰজনে ব্ৰুনোক অলপ ধৰিবলৈ ক'লে আৰু তেওঁ এটোপালো দৰৱ নষ্ট নোহোৱাকৈ এটা 10 চিচিৰ বেজী ব্ৰুনোৰ গাত ভৰাই দিলে আৰু সেই বেজীটো যেতিয়া দিছিল ব্ৰুনোৱে যথেষ্ট চিঞৰিছিল 10 minutes later condition unchanged কিন্তু 10 মিনিটৰ পাছতো ব্ৰুনোৰ অৱস্থাৰ কোনো পৰিৱৰ্তন নহল another 10 cc injected আৰু হেহে অন্য এটা 10 চিচিৰ বেজী ব্ৰুনোৰ গাত ভৰাই দিয়া হ'ল 10 minutes later breathing less stertorous যেতিয়া দ্বিতীয়টো বেজী ব্ৰুনোৰ গাত দিয়া হ'ল তাৰ 10 মিনিটৰ পাছতে ব্ৰুনোৱে কি কৰিলে নাকেৰে শব্দ কৰি কৰি উশাহ ল'বলৈ ধৰিলে Bruno can move his arms and legs a little although he cannot stand yet আৰু ব্ৰুনোৱে যদিও সম্পূৰ্ণকৈ থিয় হ'ব পৰা নাছিল তথাপিও দ্বিতীয়টো বেজী দিয়াৰ পাছত 10 মিনিটৰ পাছতে সি তাৰ ভৰি আৰু বাহুবোৰ লৰাব পৰা হ'ল 30 minutes later, Bruno gets up and has a great feat. He looks at us disdainfully, as much as to say, what's barium carbonate to a big black bear like me? Bruno is still eating. আৰু আধা ঘণ্টাৰ পাছত ব্ৰুনোৱে ভালদৰে থিয় হ'ব পৰা হ'ল আৰু খাব পৰা হ'ল আৰু সেই মুহূৰ্তত লেখকে অনুভৱ কৰিছিল যে ব্ৰুনোৱে যেন তেওঁলোকক সুধিব বিচাৰিছে যে মোৰ দৰে এটা ডাঙৰ ভালুকক বেৰিয়াম কাৰ্বনেটে কি কৰিব পাৰে Another time, he found nearly 1 gallon of old engine oil, which I had drained from the sump of the Studebaker and was keeping as a weapon against the inroads of termites.
He promptly drank the lot, but it had no ill effects whatever. এবাৰ পোক-পতংগ মাৰিবৰ বাবে ষ্টুটেবেকাৰৰ পৰা অলপমান ইঞ্জিন অইল উলিয়াই লেখকে এটা গেলনত ভৰাই থৈছিল। ষ্টুটেবেকাৰ হৈছে এন অল্ড আমেৰিকান কাৰ। আৰু ব্ৰুনোই কৰিলে কি যে সেই ইঞ্জিন অইলখিনিৰ পৰা বহুখিনি ইঞ্জিন অইল খাই দিলে। আৰু ব্ৰুনোৰ ভাগ্য ভাল আছিল যাৰ বাবে সেই ইঞ্জিন অইলখিনিয়ে তাৰ একো ক্ষতি কৰিব নোৱাৰিলে। The months rolled on and Bruno had grown many times the size he was when he came. আৰু লাহে লাহে মাহৰ পাছত মাহ পাৰ হ'বলৈ ধৰিলে আৰু ব্ৰুনো পূৰ্বতকৈ এতিয়া যথেষ্ট ডাঙৰ হ'ল। He had equaled the Alsatians in height and had even outgrown them. ইয়াত উল্লেখ কৰিছে যে ব্ৰুনোৰ চাইজ এতিয়া লেখকৰ ঘৰত থকা এলচেচিয়ান কুকুৰকেইটাৰ সমানেই হ'ল আৰু ইনফেক্ট সিহঁততকৈ অলপমান সি ডাঙৰহে হ'ল। But was just as sweet, just as mischievous, just as playful. যদিও চাইজৰ ফালৰ পৰা ব্ৰুনোৰ যথেষ্ট পৰিৱৰ্তন হৈছে তথাপিও তাৰ স্বভাৱৰ কিন্তু কোনো ধৰণৰ পৰিৱৰ্তন নহ'ল। সি আগৰ দৰে খেল ধেমালি কৰিয়ে দিনবোৰ পাৰ কৰে। And he was very fond of us all. লেখকে কৈছে যে ব্ৰুনোই এতিয়া তেওঁৰ ঘৰৰ সদস্যসকলৰ লগত যথেষ্ট ঘনিষ্ঠ হ'বলৈ ধৰিলে। Above all, he loved my wife and she loved him too. ব্ৰুনোৱে বিশেষকৈ লেখকৰ পত্নীক যথেষ্ট ভাল পাইছিল আৰু সেই হিচাপে তেখেতৰ পত্নীয়েও ব্ৰুনোক যথেষ্ট ভাল পাইছিল। She had changed his name from Bruno to Baba, a Hindustani word signifying small boy. আৰু লেখকৰ পত্নীয়ে কৰিলে কি তেওঁ ব্ৰুনোৰ নামটো সলনি কৰি বাবা ৰাখিলে আৰু এই বাবা হৈছে এটা হিন্দুস্তানী ৱৰ্ড যাৰ অৰ্থ হৈছে সৰু ল'ৰা। And he could do a few tricks too. At the command, Baba whistle or Baba box, he vigorously tackled anyone who came forward for a rough and tumble, gave him a stick and say, Baba, hold gun, and he pointed the stick at you. লেখকে উল্লেখ কৰিছে যে ব্ৰুনোই এতিয়া বিভিন্ন ধৰণৰ কৌশল প্ৰদৰ্শন কৰিব পাৰে, যেনে তাক যদি কোনোবাই মল্লযুঁজ কৰিবলৈ কয় বা কোনোবাই যদি তাক কয় যে বাবা তুমি এই ষ্টিক পাত লোৱা আৰু বন্ধুকৰ দৰে ধৰা, তেতিয়া সি সেই কামকেইটা সুন্দৰকৈ কৰি দিব পাৰে। Asked him, Baba, where's baby? And he immediately produced and cradled affectionately a stump of wood which he had carefully concealed in his straw bed. কোনোবাই যদি তাক প্ৰশ্ন কৰে যে বাবা কেঁচুৱাটো ক'ত আছে তেতিয়া সি কি কৰে তেতিয়া সি তাৰ ওচৰত থকা সেই কাঠৰ টুকুৰাটো সি দেখুৱাই দিয়ে। But because of the teenage children, poor Bruno or Baba had to be kept chained most of the time. কিন্তু সেই সৰু সৰু ল'ৰা ছোৱালীবোৰৰ কাৰণেই ব্ৰুনোক বা বাবাক এতিয়া কি কৰা হয় দিনটোৰ বেছিভাগ সময় শিকলিৰে বান্ধি থোৱা হয়। Then my son and I advised my wife and friends advised her too to give Baba to the Jew at Mysore. ইয়াৰ পাছত লেখকে উল্লেখ কৰিছে যে তেখেতৰ পুত্ৰ আৰু তেখেতৰ বন্ধুবৰ্গৰ লগতে লেখকে নিজেও তেখেতৰ পত্নীক উপদেশ দিছিল আৰু তেওঁলোকে কি বুলি উপদেশ দিছিল যে বাবাক মাইচুৰত থকা চিৰিয়াখানালৈ পঠিয়াব লাগে। He was getting too big to keep at home. তাৰ চাইজ এতিয়া ইমানেই ডাঙৰ হৈ গৈছে যাৰ বাবে তাক এতিয়া ঘৰত ৰাখিবলৈ যথেষ্ট অসুবিধা হৈছে। After some weeks of such advice, she at last consented. কেইবা সপ্তাহ উপদেশ দিয়াৰ পাছত অৱশেষত লেখকৰ পত্নীয়ে কথাষাৰ মানি ল'লে। Hastily and before she could change her mind, a letter was written to the curator of the zoo. লেখকৰ পত্নীৰ মনটো চেঞ্জ হোৱাৰ আগতে তেওঁলোকে চিৰিয়াখানাৰ কিউৰেটৰজনলৈ এখন চিঠি লিখিলে। Did he want a tame bear for his collection? He replied, yes. তেওঁলোকে চিঠিখনৰ জৰিয়তে কিউৰেটৰজনক প্ৰশ্ন কৰিছিল যে চিৰিয়াখানাখনৰ বাবে তেওঁলোকে এটা ঘৰচীয়া ভালুক ল'বনি আৰু কিউৰেটৰজনে উত্তৰটো yes বুলি দিলে। The zoo sent a case from Mysore in a lorry, a distance of 87 miles, and Baba was packed off. আৰু সেই মৰ্মে কি কৰা হ'ল 87 মাইলছ আঁতৰৰ মাইচৰৰ পৰা এটা সজা বাবাৰ বাবে পঠিয়াই দিয়া হ'ল আৰু বাবাক তাত ভৰাই দিয়া হ'ল। গতিকে পইণ্ট নম্বৰ 13লৈকে কথাখিনি ইমানেই আছিল। আশা কৰোঁ তোমালোকে কথাখিনি ভালদৰে বুজি পালা আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।